নমস্কাৰ গণ কৰিব, মই শ্ৰী সঞ্জীৱ কুমাৰ দাস। আজিৰ আমি টিউশ্যন হাবৰ এই এপিছ'ডত ৰেখা আৰু গণৰ পাৰ্ট ফ'ৰটো আলোচনা কৰিম। ইতিমধ্যে আমি তিনিটা পাৰ্ট আলোচনা কৰিছোঁ, বেচিক বস্তুখিনি আমি শিকিছোঁ ইতিমধ্যে। যদি আপোনালোকে এতিয়াও আমাৰ আগৰ পাৰ্টকেইটা চোৱা নাই, মই অনুৰোধ জনাম যে আগৰ পাৰ্টকেইটা আপোনালোকে চাই লওক। তেতিয়াহ'লে ইয়াৰ আজিৰ পৰা যিকেইটা পাৰ্ট আৰম্ভ কৰিম সেইকেইটা বুজাত সহজ হ'ব বুলি মই ভাবোঁ। আৰু যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক। আৰু 9-10ৰ ষ্টুডেণ্টখিনি লৈ যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক। এতিয়া আহিছোঁ আমি অনুশীলনী 6.2। 6.2ৰ আমি অনুশীলনীটো সমাধান কৰিবলৈ চেষ্টা কৰিম। ইতিমধ্যে 6.1টো আমি আলোচনা কৰিছোঁ, আশা কৰোঁ আপোনালোকে চাইছে। 6.2ৰ নাম্বাৰ 1টো কি দিছে, চিত্ৰত কিহৰ মান ওলাব, এক্স আৰু ৱাইৰ মান ওলাব লাগে আৰু কি দেখুৱাব লাগে, এ বি সমান্তৰাল চি ডি, মানে আমাক কি কি লাগে মান, এক্স ইকুৱেল টু কিমান হৈ ওলাব লাগে, ৱাই ইকুৱেল টু কিমান হৈ ওলাব লাগে আৰু এ বি সমান্তৰাল চি ডি আমাক দেখুৱাব লাগে। এইখিনি আমাৰ দিয়া আছে, দিয়া থাকিলে আমি তাৰ পৰা আমি প্ৰথমতে কিহৰ মান ওলাম, এক্স আৰু ৱাইৰ মান ওলাম, তাৰপিছত কি দেখুৱাম আমি, এ বি সমান্তৰাল চি ডি। আচোন সমাধানটো কেনেকৈ কৰোঁ চোৱা, এই কোণটো যিটো কোণ আছে 130 ডিগ্ৰী আৰু ৱাই কোণটো আমাৰ কি কোণ হৈ আছে, সদায় বিপৰীত শীৰ্ষক কোণ হৈ আছে। নিশ্চয় জানো দুডাল ৰেখাই যদি এনেকৈ পৰস্পৰ কটাকটি কৰে তেতিয়াহ'লে কি হয়, বিপৰীত কোণ গঠন হয়, দুজন বিপৰীত কোণ দুজনৰ কি হয় সদায় সমান হয়, এইটো আমি প্ৰমাণো কৰিছোঁ আগতে। গতিকে তাৰ পৰা কি লিখিব পাৰোঁ, ৱাই ইকুৱেল টু কিমান লিখিব পাৰোঁ, 130 ডিগ্ৰী, কিহৰ কাৰণে সমান, বিপৰীত শীৰ্ষক কোণ, বিপৰীত শীৰ্ষক কোণ, শীৰ্ষক কোণ, বিপৰীত শীৰ্ষক কোণ, ঠিক আছে। নেক্সট আৰু আকৌ চা, ইয়াত এই দুটা কোণ কি হৈছে, 50 আৰু 100, ৰৈখিক যুৰীয়া কোণ হৈছে জানো আমি, এনেকৈ যদি এটা লেখাত থাকে তাৰ ওপৰত যদি এটা ৰশ্মি এনেকৈ থিয় হৈ থাকে, এই দুটাই কি কোণ গঠন কৰে, ৰৈখিক যুৰীয়া কোণ গঠন কৰে, তাহলে তাৰ পৰা কি লিখিব পাৰোঁ, আকৌ কি লিখিব পাৰোঁ, এক্স প্লাছ 50 ইকুৱেল টু কিমান হ'ব আমাৰ, 180 ডিগ্ৰী। ইয়াৰ পৰা আমি 100ৰ মানটো ওলাব পাৰোঁ, 100 ইকুৱেলটো আমাৰ কিমান হ'ব, 180 ডিগ্ৰী মাইনাছ 50 ডিগ্ৰী ইকুৱেল টু কিমান হ'ব আমাৰ, 130 ডিগ্ৰী। গতিকে কি পালোঁ, ৱাইৰ মানটো 130 পাইছিলোঁ, 100ৰ মানটো 130, গতিকে এক্স ইকুৱেল টু কি, গতিকে কি ক'ব পাৰোঁ আমি, গতিকে ক'ব পাৰোঁ ৱাইৰ মানটো 130 পাইছোঁ, 100ৰ মানটো 130 পালোঁ, গতিকে কি ক'ব পাৰোঁ, এক্স ইকুৱেল টু ৱাই। চোৱা এক্স ইকুৱেল টু কিমান হ'ল, ৱাই, আৰু এক্স আৰু ৱাইটো কি হৈ আছে, এইডাল যদি আমি ৰেখা ধৰোঁ, ৰেখাত এডাল ছেদকে ছেদ কৰিলে এই কোণ দুটা কি কোণ হয়, সদায় একান্তৰ অন্তকোণ, অৰ্থাৎ আমি কি পালোঁ, এক দুটা একান্তৰ অন্তকোণ সমান পালোঁ। কিন্তু একান্তৰ অন্তকোণ, গতিকে যেতিয়া দুডাল ৰেখাক এডাল ছেদকে ছেদ কৰিলে যেতিয়া একান্তৰ অন্তকোণ সমান হয় তেতিয়াহ'লে সদায় কি হৈ যায়, ৰেখা দুডাল সমান্তৰাল হয়, এইটো আমি আগতে প্ৰমাণো কৰিছোঁ। গতিকে কি লিখিব পাৰোঁ, গতিকে কি লিখিব পাৰোঁ, এ বি সমান্তৰাল কি লিখিব পাৰোঁ, চি। আহক আমি এতিয়া নাম্বাৰ 3 লৈছোঁ, নাম্বাৰ 3 কি দিয়া আছে, চিত্ৰত এ বি সমান্তৰাল চি ডি, এ বি সমান্তৰাল চি ডি দিয়া আছে, ই এফ লম্ব চি ডি দিয়া আছে, ই এফডাল ইয়াত বহুত লম্ব হৈ আছে। তাৰপিছত নেক্সট কি দিয়া আছে, জি ই ডি ইকুৱেল টু কিমান দিয়া আছে, 126 ডিগ্ৰী, এই জি ই ডি ইকুৱেলটো কিমান দিয়া আছে, 126 ডিগ্ৰী। আৰু কি ওলাব লাগে আমাৰ, এ জি ই টো ওলাব লাগে, জি ই এফ ওলাব লাগে আৰু এফ জি ই উলিয়াব লাগে, এফ জি এ বি সমান্তৰাল চি ডি এইটো দিয়া আছে, কমা জি ই যদি ছেদক হয়, জি ই ছেদক বা ত্ৰিজক দি লাগো, ত্ৰিজক বা ছেদক হ'লে এই কোণটো আৰু এই কোণটো কি কোণ হ'ব, সদায় একান্তৰ অন্তকোণ হ'ব, আমি আগতে আলোচনা কৰিছোঁ। গতিকে কোণ
a g e equal to कौन g e b देखो कि होगा ना हमार एकांतर अंतःबोन एकांतर अंतःबोन ठीक है सेम लगा लो सुना कोई चीज़ आ गई थी एकांतर अंतःबोन बोल बोलती है हमार ए तो क्यों जब जी जी तो क्यों मंदी आ चाहे खासा बीस दिया से बोलती है ए जी मान तो क्या बालू खासा बीस हालू ठीक है से आको कौन ए जुटा कौन जोखल ए गोताई कौन तो अगनी की कारण आमी जानू अपन अपन नहीं तो कौन ते आमी आलोचना करी शु चल टीएनए पर अपन नहीं तो कौन है ये तो कौन उटा जोखल है गोताई कौन तो जोखल और क्या है फदाई कोमा ना है कुछ क्या आमी तार पर की गो बारु कौन जी ए एफ जो कौन F E D equal to हमारे कितना होगा ना G E D होगा G E D होगा ठीक है से कौन G E F जो F E D equal to G E D G E F तो मान तो हमें जानते हैं तो G E F तो हमें बुला बोल लगे G E F तो बुला बोल लगे ये तो मान तो कितना जाने F E D तो क्यों ये तो A डाल यार बहुत लंबा हो ठीक है F E D तो कितना होगा ना 90 डिग्री होगा नेक्स्ट आपको जी डी मान तो दिया से हमार जी डी मान तो कि एक सौ बीस डिग्री एक सौ बीस डिग्री तो दिया था कि तो ठीक है सर ठीक है जी ई एफ की मान तो हमार एक सौ बीस डिग्री माइनस नब्बे डिग्री ठीक है सर नब्बे डिग्री की मान तो हमार सैंतीस डिग्री ठीक है सर ठीक है जी ई एफ और मान तो कि मान तो हमार सैंतीस डिग्री ठीक है सर আমার কোনটা লাগে এফ জি ই এফ জি ই আকো এটা বস্তু চ এই দুটা সমান্তরাল রেখা তাহলে যদি ছেদক বলি ভাবো সদায় এই এইটা কি হয় সদায় ছেদক হয় একে ফলর অন্তকোণ হয় গতিকে এই কোণটো আর এই কোণটো কি হব ছেদকর একে ফলর অন্তকোণ হব আর ছেদকর একে ফলর অন্তকোণ কি মানে সদায় এক আশি ডিগ্রি হয় এইটো আমি আগতে আলোচনা করেছো আকো আকো কোণ এফ জি ই এফ জি ই যোগ কোণ জি ই ডি ইকুয়াল টু কিমান হ'ব আমাৰ এশ আশী ডিগ্ৰী তোমালোকে ইয়াত লিখি দিবা ছেদকৰ একেফালৰ অন্তকোণ গতিকে তাৰ পৰা কি পাওঁ আমি এফ জি ইটো আমি নাজানো এফ জি ই থাকিলে এনেকে নেক্সট কি কৰিম এই এশ আশী ডিগ্ৰী কেতিয়া লিখিলোঁ এইটো কি হ'ল মাইনাছ হ'ব মাইনাছ জি ই ডি হ'ল ঠিক আছে এশ আশী ডিগ্ৰী মাইনাছ জি ডি মানে কিমান পাইছিলোঁ আমি জি ডি মানে পাইছোঁ এশ ছাব্বিছ ডিগ্ৰী এশ ছাব্বিছ ডিগ্ৰী হ'লে আমাৰ এইটো কিমান হ'ব আমাৰ ছিক্সটি চৰি ফিফটি ফ'ৰ ডিগ্ৰী ঠিক আছে এতিয়া আহিছোঁ আমি চাৰি নম্বৰ তলৈ চাৰি নম্বৰত কি আছে পি কিউ সমান্তৰাল কি দিছে আমাৰ এছ টি দিয়া আছে আৰু পি কিউ আৰ কিমান দিয়া আছে এশ দহ ডিগ্ৰী দিয়া আছে আৰু এছ টি কিমান দিছে এশ ত্ৰিছ ডিগ্ৰী আছে আমাৰ এই কোণটো ওলাব লাগে কিউ আৰ এছ এই কোণটো আমি উলিয়াব লাগে এই কোণটো উলি কেনেকৈ ওলাম চাওক কেনেকৈ ওলাম প্ৰথমতে আৰ বিন্দুৰ মাজেৰে যোৱাকৈ এডাল ৰেখা আঁকিম যাতে ই কাৰ সমান্তৰাল হয় এই এছ টিৰ সমান্তৰাল হয় এইটো আমি আৰ এক্স বুলি নাম দিলোঁ অংকন অংকনটো তোমালোকে ভালকৈ লিখি দিয়া মই জাষ্ট লিখি দিছোঁ আৰ এক্স সমান্তৰাল কিমান দিছোঁ আমি এছ টি অংকটোত আমি আৰ এক্স সমান্তৰাল এছ টি এইটো আমি অংকন কৰি লৈছোঁ ঠিক আছে প্ৰমাণটোত আমি কি কৰিম প্ৰমাণটোত কি কৰিম প্ৰমাণটোত চাওঁ প্ৰথমতে এটা বস্তু কৰিব পাৰোঁ এই কোণটো আমি ওলাই ল'ব লাগিব এই কোণটো কিমান এছ আৰ এক্স যিহেতু এই দুডাল সমান্তৰাল গতিকে এই দুটা কোণ কি হ'ব আমাৰ সদায় ছেদকৰ একেফালৰ অন্তকোণ হ'ব গতিকে অংকমান কি লিখো যিহেতু এচ টি সমান্তৰাল আৰ এক্স গতিকে কি লিখিব পাৰোঁ তাৰ পৰা আমি
এক্স আর এক্স প্লাস আর এস টি আমার 180 ডিগ্রি, ঠিক আছে। এস আর এক্স তো আমি না জানো, এস আর এক্স কেনকে লিখিম, প্লাস আর এস টি তো আমার কিমান দিয়া আছে 130 ডিগ্রি, ইকুয়াল টু আমার কিমান হলো আমার 180 ডিগ্রি, ঠিক আছে। নেক্সট আমার আর এস আর এক্স, এস আর এক্স ইকুয়াল টু কিমান হলো আমার 180 ডিগ্রি, এটা হচ্ছে কিন্তু সেট করলাম মাইনাস 130 ডিগ্রি ইকুয়াল টু কিমান হলো আমার 50 ডিগ্রি, ঠিক আছে। এটো আমার এটা প্রমাণ হয়ে গেল, প্রমাণ মানে এটা করিব দিয়া নাছিল, এইটো আমি উলার কারণে ফার্স্ট এইটো আমি উলাব লাগবে, এই কারণে আমি এটা উলাই ল'লো, ঠিক আছে। অর্থাৎ আমি এইটো কিমান পালো 50 ডিগ্রি। আকো কি লিখ কি লিখে বলো, যেহেতু পি কিউ সমান্তরাল কিমান দিয়া আছিল আমার এস টি কমা আর এক্স সমান্তরাল এস টি, তারপর আমি কি লিখিব পারো, পি কিউ তো এস টির সমান্তরাল হয়ে আছে আর আর এক্স তো এস টির সমান্তরাল হয়ে আছে, তারপর আমি কি লিখিব পারো, পি কিউ সমান্তরাল আর এক্স, এইটো আমি এইটো আমি এটা আগতে প্রমাণ এটা করেছো, গতিকে যদি যিকোনো এডাল দেখা আন দুডাল রেখার সহ সদায় সমান্তরাল হয়, তাহলে সেই রেখা দুডাল কি সদায় সমান্তরাল হয়, এটা আমি প্রমাণ করেছি, যেহেতু পি কিউ তো এস টির সমান্তরাল হয়ে আছে আর এস টির তো কার সমান্তর হয়েছে আর এক্স সমান্তরাল হয়ে আছে, গতি পি কিউ সমান্তরাল কি মানব আর এক্স, গতি আমি কি কি লিখব পারো, গতি কি লিখব আর পি কিউ সমান্তরাল আর এক্স কমা ছেদক যদি ধরো আমি কমা কিউ আর যদি আমি আমার ছেদক হয় কিউ আরডাল যদি আমার ছেদক হয় তাহলে এই কোণটো আর এই কোণটো কি হয়ে যাব আমার একান্ত অন্তকোণ হব, গতি কিমান হব কোণ পি কিউ আর ইকুয়াল টু কোণ কিমান হব আমার কিউ আর এক্স, ঠিক আছে। পি কিউ আর কোণ আর কিমান লিখি হবে 110 ডিগ্রি, এটা দিয়াই আছে, কিউ আর এক্স তো দুটা কোণত ভাগ হয়ে আছে, কিউ আর এক্স তো কি কি কোণত ভাগ হয়ে আছে, কিউ কিউ আর এস এটা এটা কোণ আর এটো কোণ, ডাইরেক্টে দেখিছো আমি 50 ডিগ্রি, ঠিক আছে 50 ডিগ্রি হয়ে আছে, গতিকে আমার এই এইটো কিমান হ'ব 110 ডিগ্রি মাইনাস 50 ডিগ্রি, এইটো এইটো সাইড লৈ আহিছোঁ, গতিকে কিউ আর এস, গতিকে 110ৰ পৰা 50 গ'লে কিমান হ'ব আমাৰ যে কিউ আর এস ইকুয়াল টু কিমান হ'ব আমাৰ 60 ডিগ্রি, ঠিক আছে। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 5টোলৈ, কুৱেশ্যন নম্বৰ 5টোত কি দিয়াছে, এ বি সমান্তৰাল চি ডি দিয়া আছে আৰু এ পি কিউটো কিমান দিয়া আছে, এ পি কিউ 50 ডিগ্রি দিয়া আছে, পি আই ডি কিমান দিয়া আছে, পি আই ডি 127 ডিগ্রি দিয়া আছে, এক্স আৰু ৱাইৰ মান আমি উলিয়াব লাগে, এক্স আৰু ৱাইৰ মান প্ৰথমতে কেনেকৈ ওলাম চোৱা, এটা বস্তু লক্ষ্য কৰিলে গম পাবা তোমালোকে, এক্স আৰু 50 ডিগ্ৰীটো কি কোণ, কি কোণ হৈ আছে সদায় একান্তৰ অন্তকোণ হৈছে, নিশ্চয় গম পাই লিখিলো এ বি সমান্তৰাল চি ডি কমা পি কিউ ছেদক, পি কিউ ছেদক হ'লে এক্স ইকুৱেল টু কিমান হ'ব আমাৰ 50 ডিগ্ৰী হ'ব, কাৰণ কি হ'ল কাৰণে একান্তৰ অন্তকোণ, দুইটা লিখা একান্তৰ অন্তকোণ, একান্তৰ অন্তকোণ, ঠিক আছে, এইটো আমাৰ একান্তৰ অন্তকোণ, ঠিক আছে, এক্সটো আমি 50 ডিগ্ৰী পালোঁ। নেক্সট আকৌ কি কৰিব পাৰোঁ, এই এ পি আৰ আৰু পি আৰ ডিটো কি কোণ, সেইটোতো একান্তৰ কোণ, আকৌ আকৌ এ বি সমান্তৰাল চি ডি যদি ছেদক ছেদকডাল পি আর ধরো কমা পি আর ছেদক, পি আর যদি আমি ছেদক ধরো গতি কিমান লিখে বলো কোণ এ পি আর ইকুয়াল টু কিমান হবো কোণ পি আর ডি, এইটো কিমান হবো একান্তর অন্তকোণ, একান্তর অন্তকোণ, ঠিক আছে।
এপিএফ তো দুটা কোণত ভাগ হৈ আছে গম পাইছা 50 আৰু ওয়াই যদিকে ইয়াত ডাইৰেক্ট আমি কি দেখা পাৰো 50 যোগ ওয়াই ইকুৱেল টু পিআইডি তো কিমান দি আছে 127 ডিগ্রি দিয়া আছে গতিকে আমি ইয়াৰ পৰা ওয়াই ইকুৱেল টু কিমান হ'ব 127 ডিগ্রি মাইনাস 50 ডিগ্রি ইকুৱেল টু কিমান হ'ব আমাৰ 77 ডিগ্রি ঠিক আছে গতিকে আমি 100 মান তো কিমান পালো আমি 50 পালো ওয়াই মান তো কিমান পালো আমি 77 পালো ঠিক আছে আজি লৈ এই বিষয়টো ইমানতে সামৰিছো পৰৱৰ্তী সময়ত ইয়াৰ পিছৰ এপিসোড বিলাক আলোচনা কৰিম।